এইফালে লাগি গ'লোঁ ঝাৰু দিয়াত মোহাৰিম এতিয়া মনলে চাগে আহিছে মানুহগৰাকী নাই অহা কাম কৰা মানুহ হ'ল কি হ'ল তেওঁলোকোতো মানুহ হয় নহয় তেওঁলোকেও কিবা হ'ব পাৰে গা বেয়া হ'ব পাৰে সেয়া নাই অহা আমি মানুহবোৰ কি জানে নিজে গধুৰ বস্তু এটা দাঙিব নোৱাৰোঁ কিন্তু কাম কৰা মানুহক পইচা দিওঁ কাৰণে তেওঁলোকে দাঙিবই লাগিব আৰু দাঙিব নোৱাৰিলে এইটোও দাঙি খাব নোৱাৰোনে কিন্তু নিজে দাঙিব নোৱাৰোঁ আকৌ আমি মানুহবোৰ তেনেকুৱা পইচাই মানে চব পইচা দিছোঁ দাম মৰিলেও মৰি যায় এই স্বভাৱবোৰ যে মানুহৰ বহুত বেয়া নিজৰ ল'ৰা ছোৱালীক ৰজাৰ দৰে ৰাখে কম বয়সীয়া ল'ৰাটোক কামত লগাই যে গৰুক খাটন দিয়ে সেইবোৰ কেনেকুৱা বাৰু আচৰিত লাগে ন দয়া নাই সেইবোৰ মানুহৰ দয়া নাই লাগি যাওঁ এতিয়া দেই চাফা কৰা এয়া কি দেখাইছোঁ দেখিছেনে মেগী হা মেগী এটা টাইমত ইমানেই খাইছিলোঁ নহয় মেগী আৰু ভাত খাইছিলোঁ মেগী কাৰ প্ৰিয় হ'ব বহুত ডাঙৰ মানুহ ভাল পায় মেগী বস্তুটো মানুহে বেয়া বুলি কয় চব বস্তুৱে বেয়া জোখতকৈ যদি আমি মেগীটো ৰাতিপুৱাৰ পৰা গধূলিলৈকে ভাত নাখাই মেগীকে খাই থাকোঁ তেনেহ'লে অভিয়াছলি বেয়াই হ'ব ন মেগী লোভটো কিন্তু এতিয়াও এৰিব পৰা নাই আজি যিহেতু বৃহস্পতিবাৰ মোৰ ব্ৰত আছিলে পেটটো এতিয়া পকাই ধৰিছে মই বোলো মেগীকে খাই লওঁ সৰু ল'ৰা ছোৱালীক আমি নাখাবি বুলি কওঁ আমি নিজেই লোভবোৰ এৰিব পৰা নাই সৰু ল'ৰা ছোৱালী কেনেকৈ এৰিব ন আইডিয়া শুই আছে নাখাওঁ বুলি ভাবিছিলোঁ কিন্তু মানে নোৱাৰিলোঁ মানে আৰু এতিয়াই এনেকুৱা সময়ত মই ভাত খাই দিব নোৱাৰোঁ মানে আৰু ৰাতিপুৱা শুই উঠিয়ে ভাত খাব নোৱাৰোঁ আৰু গধূলিটো ভাত খাই দিব নোৱাৰোঁ সেইটো অভ্যাস নাই মানে এতিয়া চাইড দেখুৱাই দিছোঁ পৃথিৱীত জীৱ জন্তুক চিনি পাওঁ কিন্তু মানুহ জাতটোক চিনি নাপাওঁ দেই এই ধৰক পটককৈ মৰমতে কথা এটা কয় ন সেই মৰমত কথা কোৱাটোতে মানে ভুল যাওঁ ভাবোঁ মানুহ ভাল এটা কথা কি জানে আমি দূৰৰ মানুহবোৰৰ কথা পাতি দিওঁ বাৰু ওচৰত যাৰ লগত থাকোঁ এই মানুহটোকে আমি ধৰিব নোৱাৰোঁ চাবচোন খন্তেকতে ভাল খন্তেকতে বেয়া আৰু কেতিয়ানো ভাল হয় কেতিয়া ভাল মুড কেতিয়া বেয়া মুড আমি একো নাজানো সঁচাকৈ মানুহ জাতটোক চিনিব যে একদম নোৱাৰে একদমেই নোৱাৰে আৰু চিনিব যাবও নালাগে চিনিব গ'লে মানে দুখে পাব এয়া মিল্ক জুচ খাইছে গাখীৰ গিলাচত দিলে নাখায় মিল্ক জুচ খাইছে দেই গুড ইভিনিং আমি মানুহ জাতটোৱে মানুহকে চিনি নাপাওঁ জীৱ জন্তু কি চিনি পাম মানুহৰ লগত কেতিয়াবা আমাৰ মৰমটো খুব হয় কেতিয়াবা খং হয় হয়নে আচলতে আমি নিজকে বুজি নাপাওঁ আনক কি বুজি পাওঁ কওক না আমি এনেকুৱা এতিয়া মই মোৰ কথাই কওঁ মই জীৱ জন্তু ভাল পাওঁ দেই জীৱ জন্তু ভাল পাওঁ মানুহৰ মাজত থাকি ভাল পাওঁ অকলশৰে জীৱন কটাব নোৱাৰোঁ দেই সঁচা কথা কওঁ মানুহৰ লগত বহুত বেছি মানুহ হ'লেও মই ভালেই পাওঁ বেয়া নাপাওঁ অকলশৰে থাকিব নোৱাৰোঁ এতিয়া প্ৰকৃতিৰ কথা মই নাভাবোঁগৈ কিন্তু দেই গছ গছনিৰ কথা নাভাবোঁগৈ কিন্তু জুবিন গাৰ্গে চাওক এজন মানুহে কিমান কাম কৰিছিলে সঁচাকৈ তেওঁ এটা ভগৱানৰে অংশ হয় আৰু কিছুমান মানুহে কৰোঁ বুলি ভাবিলেও কিছুমান মানুহে বহুত কৰিব বিচাৰে কিন্তু তেওঁৰ পইচা নাই পইচা থাকিলেও কিছুমান বাধা আহে ঘৰৰ পৰা মুঠতে নিমিলে এজন বিন্দাছ জাকাচ মানুহ আছিলে জুবিন গাৰ্গ চব নিজৰ মনৰ ইচ্ছামতে কৰিছিলে পাৰিব নেকি তেওঁৰ দৰে কৰিবলৈ কোনোবাই প্ৰকৃতিক ভাল পোৱা মানুহক সহায় কৰা জীৱ জন্তুক সহায় কৰা হা তেওঁৰ মৃত্যুত জীৱ জন্তুও কান্দিছে ভাবক না জীৱ জন্তুৱে কথা ক'ব নোৱাৰে কিন্তু তেওঁৰ ওচৰত গৈ ৰখিছে কিয় তেওঁ বুজি পাইছিলে সেইকাৰণে তেওঁক বুজি পাইছে আমি মানুহৰ জাত চাই পাত চাই জীৱ জন্তু ক'লা বগা চাই লোকেল বিলাতী চাইহে আমি মৰম কৰোঁ হয়নে নহয় আমি তেনেকুৱা আৰু কিছুমান মানুহ এনেকুৱা দেখিছোঁ মানুহৰ আগত ভাল ব্যৱহাৰ কৰিব মানুহ গ'লেই বেয়া ব্যৱহাৰ আমি নোৱাৰোঁ পিছে এটা কথা আমি যেনেকুৱা সংকোচ বাহিৰে যেনেকুৱা ভিতৰো তেনেকুৱা হয় এতিয়া আমাৰ ঘৰত ৰিংকু আছে ৰিংকুৱে কেতিয়াবা ভুল কৰিলে মই গালি পাওঁ নপৰাকৈ নাথাকোঁ কিন্তু হকে বিহকে আমি
গালি পাৰি থাকিব নোৱাৰোঁ দেই। আৰু এটা কথা, কিছুমান মানুহে কাম কৰা মানুহক চাবচোন কেনেকুৱা ব্যৱহাৰ কৰে, মানুহ বুলিয়ে গুৰুত্ব নিদিয়ে। আমাৰ ঘৰৰ ৰিংকু তেনেকুৱা নহয় দেই। ৰিংকুৱে আমাক খাবলৈ দিয়ে, আমি যেনেকৈ খাওঁ ৰিংকুও তেনেকৈ খাওঁ। কিছুমান মানুহ চাবচোন কাম কৰা মানুহক জুঠা খাবলৈ দিয়ে, নিজে ভালখিনি খাব, কাম কৰা মানুহক আগদিনাখনৰ খানা খাব দিব। এইবোৰ জানো ভাল কথা? মানুহ হৈ মানুহৰ দৰে জীয়াবলৈ শিকক, মানুহ হৈ মানুহক মৰম কৰিবলৈ শিকক জীয়াই থকা দিনকেইটাত। কিমান মানুহে কৰে কওকচোন? এই পৃথিৱীখন সকলো মানুহৰ বাবে নহয়, কিন্তু সঁচা কথা কৈছোঁ। যিবোৰে নাটকৰ ওপৰত নাটক কৰি থাকিব পাৰে সেইবোৰ জীয়াই থাকিব পাৰিব, বাকীবোৰ নোৱাৰিব। কিন্তু ময়ো নাটকীয়া জীৱন বেলেগ, অশান্তি পাওঁ মানে। কেতিয়াবা এনেকুৱা লাগে কেলেনো জীয়াই আছোঁ, জীয়াই আমনি লাগিছে গোটেই লাগি যায়। জীৱনটোত যেন ৰস নাইকিয়া হৈ গ'ল, বিয়ে ৰসাল হৈ গ'লো তেনেকুৱা লাগিছে আৰু। মানুহ জাতটোক চিনিব নোৱাৰি মুঠতে, চবকে চিনি পাব, জীৱ জন্তুকো চিনি পাব। জীৱ জন্তুক বিশ্বাস কৰিব পাৰিলেও মানুহক বিশ্বাস কৰিব নোৱাৰি, জীৱ জন্তুক চিনি পালেও মানুহক চিনি পাব নোৱাৰি। এনেকুৱা এখন পৃথিৱীত আমি জীয়াই আছোঁ। চবফালে ঠগ খাবলৈ যাওঁ, চবফালে মানে গম পাইছেই নহয় আৰু। হ'ব আৰু দিয়ক, ৰাখিছোঁ আৰু দেই আজিলৈ। ভাগৰি পৰিছোঁ আৰু মানুহৰ কথা ক'লেই মোৰ ভাগৰ ওলাই যায় আৰু।